সংগীতক আমি বুকু উজাৰি ভাল পাওঁ। সেই যে বিখ্যাত বিখ্যাত সংগীত অনুষ্ঠানবিলাক আছে, কিমান আমি হেঁপাহেৰে চাওঁ, থিয় হৈ চাওঁ, তথাপি ভাগৰ নালাগে, ৰাতি পুৱাই দিওঁ। আৰু এনেকুৱা ফাংচন চাই ৰাতি পুৱাই দিয়াৰ অভিজ্ঞতা বহুতৰে আছে। আৰু যদি মঞ্চত প্ৰিয় শিল্পীগৰাকী গান গায়, ক'বই নালাগে, বহুতৰে প্ৰিয় শিল্পী বেলেগ বেলেগ। কিন্তু এই যে প্ৰিয় শিল্পীগৰাকীক আমি মঞ্চত প্ৰত্যক্ষভাৱে চোৱাৰ এটা মাদকতাই বেলেগ। আমি ভূপেন্দাৰ সংগীত ভাল পাওঁ, কিন্তু ভূপেন্দাক আমি যেতিয়া মঞ্চত চাইছিলোঁ আৰু বেছি ভাল লাগিছিল। সেইকাৰণে কৈছোঁ যে শিল্পীক মানুহে এটা বেলেগ দৃষ্টিৰে চায়। অসমত পৱনদ্বীপ ৰাজন আহিছে অলপতে, বা চলমান আলী আহিব ইণ্ডিয়ান আইডলৰ পাঠশালালৈ অলপতে। মই আশা কৰোঁ যে পৱনদ্বীপ ৰাজন বা চলমান আলীক ইণ্ডিয়ান আইডলৰ মঞ্চখনৰ আগত কোনো চিনি পোৱা নাছিল ভাৰতবৰ্ষত, কাৰণ তেওঁলোক দুজনা সাংঘাতিক প্ৰতিভাৱান কণ্ঠশিল্পী, পৱনদ্বীপ ৰাজন আৰু চলমান আলী। কিন্তু এইটো প্ৰশ্ন হয়, তেওঁলোকে উইনাৰ হৈ গোটেই ভাৰতবৰ্ষত জনপ্ৰিয়তা লাভ কৰিলে, কিন্তু অৰুণাচলৰ ৰিতুলী বাই ৰিজেক্ট হোৱাৰ পাছতো, শ্বকিং এলিমিনেশ্যন হোৱাৰ পিছতো গোটেই ভাৰতবৰ্ষৰ শ্ৰোতা দৰ্শকৰ মন মুহিবলৈ সক্ষম হ'ল। ভাবি চাবলৈ গ'লে এটা বিৰাট টাৰ্ণিং পইণ্ট ৰিতুলী বাৰ কাৰণে। ৰিতুলী বাই দুটা ৰাউণ্ড, অডিশ্যন ৰাউণ্ড আৰু থিয়েটাৰ ৰাউণ্ড, দুটা ৰাউণ্ডত প্ৰৱেশ কৰিয়ে গোটেই ভাৰতবৰ্ষক বুজাই দিলে মই উত্তৰ পূবৰ ঋতু ৰিবা হয়। আমি পৱনদ্বীপ ৰাজনৰ সংগীত শুনিবলৈ যেনেকৈ উদগ্ৰীব, বা চলমান আলীৰ সংগীত শুনিবলৈ আমি যিমান ব্যাকুল, ঠিক তেনেদৰে আজি ঋতু ৰিবাক প্ৰত্যক্ষভাৱে সংগীত উপভোগ কৰিবলৈ ভাৰতবৰ্ষৰ কোটি কোটি দৰ্শক আজি উদ্বল হৈ আছে। মইতো ন দি ক'ব পাৰোঁ, এই যি যি সময় আহি আছে অনাগত দিনবোৰত ঋতু ৰিবাক বহুতে বিচাৰিব, বিখ্যাত বিখ্যাত প্লেটফৰ্মবিলাকে বিচাৰিব। এইকাৰণে বিচাৰিব যে ঋতু ৰিবাই সাৰ্থক হৈ গৈছে বহুতৰে। গতিকে ঋতু ৰিবাৰ চাওকচোন, ঋতু ৰিবাৰ প্ৰতিভাৰ কিমান উচ্চতা। আমিও আশা কৰোঁ যে অসমৰ কোনোবা এখন মঞ্চত ঋতু ৰিবা আহক, বা আমাৰ যিখন নগৰ তাত বিভিন্ন সাংস্কৃতিক সন্ধিয়া হয় তাত ঋতু ৰিবা আহক, কিমান যে দলে বোলে মানুহ আহিব। গতিকে সেই ঋতু ৰিবাৰ যিটো জনপ্ৰিয়তা, এই জনপ্ৰিয়তাটো চলমান আলী বা পৱনদ্বীপ ৰাজনৰ জনপ্ৰিয়তাতকৈ কোনো গুণে কম নহয়। এই আমাৰ অহংকাৰৰ কথা, আমাৰ উত্তৰ পূবৰ এয়া এক ডাঙৰ অহংকাৰ। অহংকাৰ কৰিবলৈও কেতিয়াবা সুযোগ লাগে, এয়া আমি সুযোগ পাইছোঁ ঋতু ৰিবাৰ মাজেৰে। ঋতু ৰিবা, এই ভিডিঅ'টোৰ মাজেৰে মই তোমাক ক'ব খোজোঁ, বিভিন্ন প্লেটফৰ্মে তোমাক যেতিয়া নিমন্ত্ৰণ জনায় ভাৰতবৰ্ষৰ, তুমি পিছ হুকি নাহিবা। তুমি নতুন উদ্যমেৰে গৈ তুমি নিজক পুনৰবাৰ প্ৰতিষ্ঠা কৰা, তুমি সঁচাকৈ ঋতু ৰিবা হয়। তোমাৰ সংগীতৰ পৰিধি আকাশ চোৱা, তোমাৰ সংগীতৰ পৰিধি সাগৰতকৈ বিশাল, মহাসাগৰতকৈও বিশাল।